আমি বর্তমান কৃষ্ণ, আমি বর্তমান পাতেকিবড়ি গুৰুজনাৰ জন্মস্থান, এইটো পাতকিবড়ি, এইটো চাউলধোৱা পুখুৰী, চাউলধোৱা পুখুৰী, ইয়াতে গুৰুজনাৰ গৃহৰ চাউল পাত ইয়াতে ধোৱা হৈছিলে। আমি পাতকিবড়ি ঠিক থানখনৰ কাষতে আছোঁ এতিয়া বৰ্তমান। ইয়াতে মানে কি হ'ল, গুৰুজনাৰ যিটো জন্মস্থান, যেনেধৰণৰ ইয়াতে জাক জমকতা হ'ব লাগিছিল বা যেনেধৰণৰ ইয়াতে ৰাস্তা ঘাট আলি পদূলি উন্নতি হ'ব লাগিছিল, তেনেকৈ হোৱা নাই। আলি পুখুৰীটোৰ তেনে অৱস্থা নাই। চাউলধোৱা পুখুৰীটো অকণমান আগতে চাগে ইয়াতে বেৰা চেৰা দিয়া আছিলে, এতিয়া বেৰাবোৰ নাইকিয়া হ'ল। এতিয়া সংশ্লিষ্ট বিভাগে ইয়াৰ ওপৰত ব্যৱস্থা ল'লে ভাল হয় কথাটো, নহ'লে এই পুখুৰীটো লাহে লাহে নাইকিয়া হৈ যাব।